নমস্কাৰ, আসাম এডুকেশ্যন চেনেললৈ তোমালোকক স্বাগতম জনাইছোঁ। ক্লাছ টুৰ যোগ আৰু বিয়োগ লেচনটোৰ আমি ইতিমধ্যে ভিডিঅ' আপলোড কৰা আছে, সেই ভিডিঅ'টো তোমালোকে চাব পাৰা। ইয়াত দিয়া আছে, প্ৰথম শ্ৰেণীত আমি শূন্যৰ পৰা এশলৈ সংখ্যাবোৰ সৈতে চিনাকি হৈছোঁ। তোমালোকে জানাই শূন্যৰ পৰা এশলৈ কেনেকৈ লিখে সংখ্যাবোৰ। নেওতাখন সম্পূৰ্ণৰূপে মুখস্থ কৰিবা, একৰ পৰা বিশ ঘৰলৈকে পাৰিলে কৰিবা নেওতাখন। এটা যোগ বিয়োগ পূৰণ এই নেওতাখন আমাক লাগিবই। বিশেষকৈ পূৰণৰ নেওতাখন আমাক অংকবোৰ কৰোঁতে লাগিবই। লগতে সংখ্যাবোৰ কেনেকৈ লিখে একৰ পৰা শূন্যৰ পৰা এশলৈ আখৰেৰে, সেইবোৰ প্ৰেক্টিছ কৰিবা ঘৰত। এতিয়া আমি চাওঁ তলৰ বাকচত দিয়া বস্তুবোৰ গণিত আখৰৰ খালী বাকচত লিখা। ইয়াত আছে, চোৱা, তোমালোকে দেখিবলৈ পাইছা এটা বক্স আছে। এই বক্সটোত কেইটামান আইচক্ৰীম দিয়া আছে। তোমালোকে স্কুল যাওঁতে হয়তো এতিয়া গৰম দিনত খাবাই আইচক্ৰীম, হয়নে? আইচক্ৰীম সকলোৱে চিনি পোৱা। ইয়াত তোমালোকৰ হিচাপ কৰি উলিয়াবলৈ কৈছে যে কিমান আছে এই বাকচটোত, আইচক্ৰীম কিমান আছে আমি তাত লিখিব লাগে। ইয়াত যদি তোমালোকে হিচাপ কৰা এনেকৈ, তেতিয়া টোটেল অৰ্থাৎ মুঠ আইচক্ৰীম পাবা 23টা। এইটোৱে উলিয়াবলৈ কৈছে, টোটেল হিচাপ কৰি আমাৰ কিমানটা আইচক্ৰীম আছে, বুজিলা? অৰ্থাৎ এইখিনি এইকাৰণে হিচাপ কৰিবলৈ দিছে কাৰণ তোমালোকৰ হিচাপত যাতে যিকোনো ক্ষেত্ৰত ভুল নহয়, ঠিক আছে? তেনেকৈ ইয়াত কেইটামান বল দেখিছা, এইকেইটা আমি বল বুলিয়ে কৈছোঁ বাকচত। আৰু ইয়াত বাকচটোত কিমানটা বল আছে আমি হিচাপ কৰিব লাগে। টোটেল আমি পাইছোঁ 26টা। ইয়াত এইখন আচলতে কিতাপখন আছিলে এগৰাকী ছাত্ৰীৰ, এইবোৰ তেওঁৰে আখৰ, ঠিক আছে? হিচাপ কৰি চাবা তোমালোকে। সকলোৱে নিজৰ নিজৰ বাদ দে তেনেকুৱা টুপি এটা পিন্ধা নিশ্চয়, হয়নে? এতিয়া চোৱা, ইয়াত টুপি কেইটা আছে সুধিছে। ইয়াত যদি হিচাপ কৰা 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13টা, অৰ্থাৎ ইয়াত আমি গম পালোঁ যে 13টা টুপি আছে। গতিকে আমি চাইডত লিখিব লাগিব 13 সংখ্যাৰে। তেনেকৈ পিছৰ চিত্ৰটোতো হিচাপ কৰি যদি পোৱা, তোমালোকে ফুল বুলি ধৰিছোঁ এইখিনি ফুলৰ পাহি। ইয়াত টোটেলি যদি হিচাপ কৰা 1, 2, 3, 4কৈ, তেন্তে 34টা পাবা। তেনেকৈ ষ্টাৰ তলত তৰা দেখিছা, ইয়াত তৰা যদি হিচাপ কৰা তেন্তে 38টা তৰা পাবা। হিচাপ কৰিবা তোমালোকে 1, 2, 3, 4, 5কৈ, ঠিক আছে? তাৰপিছত আহিলে ফুল আহি গ'ল। ফুল কিমান আছে ইয়াত লিখিব লাগিব। ফুল আছে টোটেল 34 ফুল, সেইটোৱে আমাৰ এই বাকচটোত লিখিবলৈ কৈছিলে, ঠিক আছে? নেক্সট আমি পিছৰ পেজটোলৈ আহিছোঁ। 2 নম্বৰ পেজত তোমালোকে দেখিবলৈ পাইছা একৰ পৰা এশলৈ সংখ্যাবোৰৰ নাম আৰু গঠন। প্ৰথম শ্ৰেণীত পাই আহিছা, নামবোৰ মনত পেলাই লওঁ আহা, এনেকৈ চাবা 1, 2, 3, 4 এই আটাইবোৰ সংখ্যা আৰু আখৰেৰে কেনেকৈ লিখে তোমালোকে ভালকৈ এইখিনি চাবা, কাৰণ এইখিনি পিছত প্ৰয়োজন হ'ব। পৰীক্ষাত আহিব পাৰে 43টো লিখা, 43টো কেনেকৈ লিখে আখৰেৰে, ঠিক আছে? যেনেকৈ 44টো, এইটো মই এটা উদাহৰণে দিছোঁ। গতিকে এইখিনি তোমালোকৰ নিজৰ কাম, এইখিনি তোমালোকে নিজে লিখি পিনে প্ৰেক্টিচ কৰিব লাগিব, ঠিক আছে? নেক্সট আমি ইটো পেজলৈ আহিছোঁ। 3 নম্বৰ পেজটোতো একেই, এশলৈকে দিয়া আছে, ঠিক আছে? এশলৈকে দিয়া আছে, এইখিনি তোমালোকে ঘৰত প্ৰেক্টিচ কৰিবা। 4 নম্বৰ পেজত এতিয়া দেখিবা তলৰ তালিকাখন পূৰ কৰা বুলি আছে। অৰ্থাৎ প্ৰথম কুৱেশ্যনটোত আছে আমাৰ 1.3। 1.3 এটা উদাহৰণ দি দিছে, 1.3 হ'লে কিমান হয়। 1.3 হ'লে 13, কাৰণ তোমালোকে প্ৰথম শ্ৰেণীত এইখিনি পাই আহিছা যে 1.2 12, 1.4 14, 1.5 15, তেনেকৈ সেইটোৱে সুধিছে আমাক 1.3 কিমান হয়। 1.3 13 হ'ব। 4.9 অৰ্থাৎ 4.9 হ'লে 49 হ'ব। 1.7 অৰ্থাৎ 1.7 হ'লে 17, 5.2 হ'লে 52, 2.4 হ'লে 24, 6.3 হ'লে 63, 2.9 হ'লে 29, 7.7 হ'লে 77, 3.1 হ'লে 31, 8.9 হ'লে 89, 9.8 হ'লে 98, 10.10 হ'লে এইটো 100 হ'ব, ঠিক আছে? এইটো 100 কৰি ল'বা দেই। ইয়াত অৰ্থাৎ কি হৈ আছে চোৱা, মই তোমালোকক কাগজত এবাৰ বুজাই দিছোঁ। ইয়াত যেতিয়া 1.3 ক'ব, 1.10 যেতিয়া 3 ক'ব, অৰ্থাৎ আমি ক'ব লাগিব যে চোৱা, একৰ লগত 10 পূৰণ হৈ আছে,
লগত তিনি এটা যোগ হৈ আছে অর্থাৎ এক দ এক পূৰণ দ হয় কিমান দ হয় যোগ তিনি অর্থাৎ আমি কব পাৰো যে দহৰ লগত তিনি যোগ কৰিলে তেৰ এইটো এনেকৈ পাইছে বুজিলা তেনেকৈ যদি কওঁ সাত দ সাত সাত দ সাত সাত দ সাত অর্থাৎ আমি কব পাৰো যে সাত পূৰণ দ ঠিক আছে সাত দ অর্থাৎ সাতৰ লগত দহ পূৰণ হৈ আছে যোগ সাত সাত দগুণ সত্তৰ যোগ সাত অর্থাৎ আমি কব পাৰো সাত সত্তৰ বুজিলা এইটো এনেকৈ হৈ আছে মই এইটো তোমালোকক বুজাবলৈ দেখালোঁ তোমালোকে পাতিব নালাগে ঠিক আছে এইটো কেনেকৈ পাইছে মই সেইটোহে বুজাইছোঁ অর্থাৎ ইয়াৰ প্ৰচেছটো এইটোৱে হয় কিন্তু তোমালোকক যেতিয়া আখৰাই দিছে তোমালোকে আখৰাই লিখিবা এনেকৈ কৰিব নালাগে দেই মই এইটো বুজাবলৈহে কৰিছিলোঁ নেক্সট তলৰ সংখ্যাবোৰত সংখ্যাবোৰ কেই দহ আৰু কিমান লিখা অৰ্থাৎ পোন্ধৰটো এক দহ পাঁচ হৈ আছে ছাব্বিছটো দুই দহ ছয় ছয় ছাব্বিছ এইটো দহ দন্দীয় দহ ঠিক আছে দন্দীয় দহ ঊনৈছ হ'লে এক দহ ন ঊনচল্লিছ হ'লে তিনি দহ ন ছেকেণ্ড বক্সটোত আছে তিৰাল্লিছটো কেনেকৈ হৈছে চোৱা চাৰি আৰু তিনি থাকিব লাগিব তেতিয়া আমি তিৰাল্লিছ হ'ব ঠিক আছে তেনেকৈ পঁচপন্নটো পাঁচ আৰু পাঁচ চৌষষ্ঠিটো ছয় আৰু চাৰি হ'ব লাগিব তেতিয়া আমি চৌষষ্ঠি পাম বাসত্তৰটো সাত দহ দুই বাসত্তৰ তেনেকৈ পঁচাশীটো পঁচাশীটো কিমান হ'ব আঠ দহ পাঁচ সাত দহ তিনি তেসত্তৰ ন দহ পাঁচ পঞ্চান্নব্বৈ আঠ দহ শূন্য আশী বুজিলা এতিয়া নেক্সটলৈ আহিছোঁ তলৰ সংখ্যাৰেখাবোৰত থকা খালী বাকচবোৰ উপযুক্ত সংখ্যাৰে পূৰ কৰা এডাল সংখ্যাৰেখা দিয়া আছে সংখ্যাৰেখাৰ মাজৰ বক্সটোত কি কি সংখ্যা হ'ব আমি সেইটো লিখিব লাগে প্ৰথম সংখ্যাটো দিয়া আছে শূন্য শূন্যৰ পিছত বক্সটোত খালী ঠাই দিয়া আছে সদায় শূন্যৰ পিছত এক হ'ব একৰ পিছত দুই দুইৰ পিছত তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এইটো একেবাৰে ইজি তোমালোকে পাৰিবাই তেনেকৈ বাইছৰ পিছত কি হ'ব তেইছ চৌবিছৰ পিছত পঁচিছ ছাব্বিছৰ পিছত সাতাইছ আঠাইছৰ পিছত ঊনত্ৰিছ ঊনত্ৰিছৰ পিছত ত্ৰিছ ত্ৰিছৰ পিছত হ'ব একত্ৰিছ এইটো তিনি দহ এক এইটো একত্ৰিছ হয় নেক্সট গটোত আছে আঠত্ৰিছৰ পিছত ঊনচল্লিছ আৰু চল্লিছ হ'ব খালী বাকচত তাৰপিছত বিয়াল্লিছৰ পিছত তিৰাল্লিছ হ'ব চৌৰাল্লিছৰ পিছত পঞ্চল্লিছ আৰু ছয়চল্লিছৰ পিছত সাতচল্লিছ বুজি পাইছা তলৰ প্ৰতিটো সংখ্যাৰ আগৰ সংখ্যাটো লিখা অৰ্থাৎ এঘাৰৰ আগৰ সংখ্যাটো কি হ'ব দহ হ'ব এঘাৰৰ আগৰ সংখ্যা সদায় দহ হ'ব তেনেকৈ চৌৰাশীৰ আগৰ সংখ্যা কিমান হ'ব তিৰাশী বুজিলা তেনেকৈ সাতসত্তৰ আগৰ সংখ্যা কি হ'ব ছয়সত্তৰ সাতান্নব্বৈৰ আগৰ সংখ্যা ছয়ান্নব্বৈ চৌবিছৰ আগৰ সংখ্যা তেইছ পঁয়ত্ৰিছৰ চৌত্ৰিছ সাতচল্লিছৰ ছয়চল্লিছ ষাঠিৰ ঊনষাঠি এইখিনি বুজি পাইছা নিশ্চয় এতিয়া আমি পিছৰখিনিলৈ আহিছোঁ তোমালোকে এনেকৈ লিখি ল'বা ঠিক আছে তলৰ প্ৰতিটো সংখ্যাৰ পিছৰ সংখ্যাটো লিখা এই আগৰটোত কৈছিলে আগৰ সংখ্যা লিখিবলৈ এতিয়া পিছৰটো কৈছে পঁচিছৰ পিছত ছাব্বিছ ঊনানব্বৈৰ পিছত নব্বৈ চৌৰান্নব্বৈৰ পিছত পঞ্চান্নব্বৈ ঊনসত্তৰৰ পিছত সত্তৰ সাতাইছৰ পিছত আঠাইছ একত্ৰিছৰ পিছত বত্ৰিছ ঊনপঞ্চাছৰ পিছত একাৱন্ন সত্তৰৰ পিছত একসত্তৰ তেনেকৈ তলৰ প্ৰতিযোৰ সংখ্যাৰ মাজৰ সংখ্যাটো লিখা এবাৰ দুটা সংখ্যা দিছে তাৰ মাজৰ সংখ্যাটো লিখিব লাগে চৈধ্যৰ পিছত পোন্ধৰ হ'ব আৰু ষোল্লৰ আগত হ'ব পোন্ধৰ অৰ্থাৎ চৈধ্য আৰু ষোল্লৰ মাজৰ সংখ্যাটো হৈছে পোন্ধৰ তেসত্তৰ আৰু পঁয়সত্তৰ মাজৰ সংখ্যা হ'ব ছয়সত্তৰ ঊনসত্তৰ আৰু একসত্তৰ মাজৰ সংখ্যা হ'ব সত্তৰ তেৰ আৰু পোন্ধৰ সংখ্যা মাজৰ হ'ব চৈধ্য বিছ আৰু বাইছৰ হ'ব একৈছ তেত্ৰিছ আৰু পঁয়ত্ৰিছৰ চৌত্ৰিছ ছাপন্ন আৰু আঠাৱন্নৰ মাজৰ সংখ্যাটো হ'ব সাতাৱন আঠসত্তৰ আৰু আশীৰ মাজৰ হ'ব সংখ্যা হ'ব ঊনাশী তেনেকৈ তলৰ প্ৰতিটো সংখ্যাৰ আগত আৰু পিছত থকা সংখ্যা দুটা লিখিবলৈ কৈছে এতিয়া মাজৰ সংখ্যা দিছে এতিয়া আমি আগত কি হ'ব আৰু পিছত কি হ'ব সেই সংখ্যাটো লিখিব লাগে বিছৰ আগৰ সংখ্যাটো হ'ব ঊনৈছ আৰু পিছৰ সংখ্যাটো হ'ব একৈছ একত্ৰিছৰ আগৰ হ'ব ত্ৰিছ আৰু পিছৰ হ'ব বত্ৰিছ তিৰান্নব্বৈৰ আগৰ সংখ্যাটো হ'ব বিৰান্নব্বৈ আৰু পিছৰটো হ'ব চৌৰান্নব্বৈ সাতাৱন্নৰ হ'ব ছাপন্ন আৰু পিছৰ হ'ব আঠাৱন বিয়াল্লিছৰ হ'ব একচল্লিছ আৰু হ'ব পিছৰটো তিয়াল্লিছ তেষষ্ঠিৰ আগৰটো হ'ব বাষষ্ঠি আৰু পিছৰটো হ'ব চৌষষ্ঠি ছাপন্নৰ
পঁচপন্ন হ'ব আৰু বিশৰ সংখ্যাটো হ'ব 57 এইখিনি যিমানখিনি আছে তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা তেতিয়া পৰীক্ষাত তোমালোকে কৰিবলৈ বহুত ইজি হৈ ব্যৱস্থাবা কাৰণ নিজে যদি কৰা আগৰ পিছৰ সংখ্যা কি হয় তেতিয়া মানে পৰীক্ষাত তোমালোকৰ কনফিউজ নহয় বা তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হ'ব ঠিক আছে আজিকালি বহুত ভাল হ'ল সকলো ভিডিঅ' আজিকালি অনলাইন যোগে পোৱা হয় সব গতিকে তোমালোকে এইবোৰ চিন্তা নকৰিবা তথাপি নিজে চেষ্টা কৰিবা তলৰ সংখ্যাবোৰৰ মাজত ডাঙৰ নে সৰু চিন বহাব লাগে কোনটো ডাঙৰ কোনটো সৰু সেইটো বহাব লাগে অৰ্থাৎ আমি গম পাইছোঁ আৰু 9 আৰু 10ৰ মাজত 10টো ডাঙৰ যোন সংখ্যা ডাঙৰ হ'ব সেইফালে বেছিকৈ মেল খাই থাকিব অৰ্থাৎ এইটো চিন এনেকুৱাই হ'ব এতিয়া 14 ডাঙৰ নে 15 ডাঙৰ এইটো জানাই তোমালোকে 15টো ডাঙৰ 15টো যদি ডাঙৰ হয় তেন্তে এনেকৈ চিনটো হ'ব ঠিক আছে তেনেকৈ 18 ডাঙৰ নে 11 ডাঙৰ 18 ডাঙৰ গতিকে 18টো ডাঙৰ আৰু 11টো সৰু যিটো সৰু সৰু চিহ্ন ফালে এনেকৈ থাকিব চিনটো অৰ্থাৎ ইয়াক কয় গ্ৰেটাৰ দেন আৰু লেছ দেন ঠিক আছে এইটো ক'ব পাৰা 29 আৰু 35ৰ ভিতৰত 35টো ডাঙৰ সেইকাৰণে চিনটো পঢ়িবগৈ আছে 47টো ডাঙৰ চিনটো এনেকুৱা হ'ব 57টো সৰু আৰু 69টো ডাঙৰ আৰু 50টো ডাঙৰ 40টো সৰু 94টো সৰু 96টো ডাঙৰ তেনেকৈ তলৰ সংখ্যাবোৰ সৰুৰ পৰা ডাঙৰলৈ সজোৱা এইবাৰ আহিলে সৰুৰ পৰা ডাঙৰলৈ সজাবলৈ কৈছে সংখ্যাবোৰ খেলি মেলিকৈ দিয়া আছে আমাক কৈছে সৰুৰ পৰা ডাঙৰলৈ অৰ্থাৎ আমাৰ যিটো সৰু হ'ব যেনেকৈ 1 2 3 4 তেনেকৈ গৈছে তেনেকৈ আমি সৰুৰ পৰা সজাই যাম ইয়াত দিয়া আছে 7 18 10 13 2 অৰ্থাৎ আটাইতকৈ সৰুটো আছে লাষ্টত আমি যদি এৰেঞ্জ কৰোঁ অৰ্থাৎ আমি যদি ভালকৈ লিখোঁ তেতিয়া সৰুৰ পৰা ডাঙৰলৈ তেতিয়া প্ৰথম আহিব 2 তাৰপিছত আহিব 7 তাৰপিছত আহিব 10 তাৰপিছত আহিব 13 তাৰপিছত একেবাৰে শেষত আহিব 18 বুজি পালা এইটো তাৰ আনচাৰ হ'ব তেনেকৈ খটোত আছে 13 43 53 আৰু 23 ইয়াত প্ৰথম আহিব 13 সৰু সংখ্যাটো তাৰপিছত আহিব 23 তাৰপিছত 33 তাৰপিছত 43 তাৰপিছত 53 ঠিক আছে এইটো 3 হয় ভালকৈ দিবা ঠিক আছে এইটো 3 গটোত আছে 35 57 29 45 61 ইয়াত আটাইতকৈ সৰু সংখ্যাটো হ'ব 29 এইটো 2 9 29 তাৰপিছত 35 তাৰপিছত 45 তাৰপিছত 57 তাৰপিছত 61 ঠিক আছে ভালকৈ বহীত লিখি ল'বা তাৰপিছত আছে ঘটোত আছে এইখিনি মই ভাবোঁ তোমালোকে পাৰিবাই 60টো সৰু হ'ব তাৰপিছত 61 তাৰপিছত 64 তাৰপিছত 65 তাৰপিছত 66 তেনেকৈ উঙটোত 47টো সৰু হ'ব তাৰপিছত তাতকৈ ডাঙৰ হ'ব 56 তাৰপিছত 78 তাৰপিছত 89 তাৰ 91 তেনেকৈ 55 42 71 59 38 সৰু 42 তাৰপিছত 55 আহিব তাৰপিছত 59 তাৰপিছত একেবাৰে শেষত আহিব 71 এইটো থাকি গৈছে এইটো 71 লিখি ল'বা এই ভিডিঅ'টো অলপ দীঘলীয়া হ'ব গতিকে তোমালোকে স্কিপ কৰি নাচাবা স্কিপ কৰি চালে বুজি নাপাবা লাহে লাহে মই কৈ গৈছোঁ পথালিকৈ যোগ কৰা অৰ্থাৎ আমি পথালি বুলি ক'লে এনেকৈ আৰু যদি থিয়কৈ কয় তেনেকৈ পিছৰটো হ'ব থিয়কৈ ঠিক আছে পথালি হ'লে হাতে পাছে কিমান যোগ নেওঁতা আমাৰ একদম মুখস্থ লাগিব গতিকে নেওঁতা সম্পূৰ্ণৰূপে মুখস্থ কৰিবা তোমালোকে হাতে পাছে কিমান হ'ব তোমালোকে জানা হাতে পাছে 12 হয় 7 আৰু 5 যদি যোগ কৰোঁ তেতিয়া সদায় 12 হ'ব সেইটো আমাক লিখিবলৈ কৈছে তেনেকৈ 8 আৰু 7 8 আৰু 7 যোগ কৰিলে হ'ব 8 হাতে 15 ঠিক আছে এইটো 15 12 লগত 6 যোগ কৰিলে 18 হ'ব 10ৰ লগত 19 যোগ কৰিলে 29 হ'ব ঠিক আছে কাৰণ 0ৰ লগত 9 যোগ কৰিলে 9 হ'ব আৰু 1 1 2 বুজিলা তেনেকৈ 13ৰ লগত 4 যোগ কৰিলে 17 হ'ব 5ৰ লগত 12 যোগ কৰিলে 17 হ'ব 12 আছেই 12 ক'ব পাৰোঁ যে 12ৰ লগত 5 যোগ কৰিলে 17 তেনেকৈ 2 3 5 2 3 5 5 5 10 4 4 8 8 4 12 1ৰ লগত 11 যোগ কৰিলে 12 হ'ব 12ৰ লগত 5 যোগ কৰিলে 17 হ'ব একেইটোৰ নিচিনা বুজিলা সেইটোৱেই এইটো তেনেকৈ থিয়কৈ যোগ কৰা 28 6 14 2 4 6 আৰু 1 তললৈ নামি আহিব টোটেল 12 4 16 7 3 10 0 1 উকলিব অৰ্থাৎ 1 থাকিব বাহিৰত 1 1 2 অৰ্থাৎ 17ৰ লগত 3 যোগ কৰিলে হ'ব 20 তেনেকৈ 13 5 18 4 2 6 6 3 9 5 6
এঘাৰ এঘাৰ একে বাৰ এই যোগ নিয়তাখন ভালকৈ চাবা তোমালোকে তেতিয়া পাৰিবা হাতে হাতে পোন্ধৰ পোন্ধৰ একে এইটো ষোল্ল হ'ব লাগে ঠিক আছে এইটো ভুল হৈ আছে তোমালোকে শুদ্ধ কৰি ল'বা ঠিক আছে তেনেকৈ চাৰিয়ে নয় তেৰ তেৰৰ লগত তিনি যোগ কৰিলে ষোল্ল বিয়োগ কৰা এবাৰ পথালিকৈ বিয়োগ কৰিবলৈ কৈছে মই কৈছোঁৱেই নেওতাখন মুখস্থ লাগিবই নেওতা মুখস্থ নেওতাৰ অবিহনে আমি অংকখিনি কৰিবই নোৱাৰিম ঠিক আছে আঠৰ পৰা পাঁচ গ'লে তিনি নৰ পৰা চাৰি গ'লে পাঁচ দহৰ পৰা চাৰি গ'লে ছয় এঘাৰৰ পৰা সাত গ'লে চাৰি বাৰৰ পৰা ছয় গ'লে ছয় ঊনৈছৰ পৰা পাঁচ গ'লে চৈধ্য নেওতাখন মুখস্থ কৰিবা ঠিক আছে নেওতা মুখস্থ কৰিলেহে পাৰিবা থিয়কৈ বিয়োগ কৰা যেনেকৈ পথালিকে আছিলে তেনেকৈ থিয়কৈ নৰ পৰা তিনি গ'লে ছয় ছয়ৰ পৰা চাৰি গ'লে দুই নৰ পৰা ন গ'লে শূন্য চৈধ্যৰ পৰা সাত গ'লে সাত হ'ব পোন্ধৰৰ পৰা আঠ গ'লে সাত সোতৰৰ পৰা বাৰ গ'লে তেনেকৈ পাঁচ হ'ব ঊনৈছৰ পৰা এঘাৰ গ'লে আঠ হ'ব চৈধ্যৰ পৰা ছয় গ'লে আঠ হ'ব ইয়াত তোমালোকে দেখিবলৈ পাইছা যে শূন্য এটা বহাই থৈছে এই শূন্যটো নবহালো হয় ঠিক আছে পোনে পোনে পাতিবা সাতৰ পৰা দুই গ'লে পাঁচ আৰু একৰ গ'ল ঠেকেল শূন্য অৰ্থাৎ সোতৰৰ পৰা বাৰ গ'লে আমি পাঁচ বুলি ক'ব পাৰোঁ এতিয়া কৈছে ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰা যদি বিয়োগ কৰোঁ আঠৰ পৰা তিনি গ'লে কিমান হ'ব ইয়াত প্ৰশ্নটো ভালকৈ পঢ়িবা আঠৰ পৰা যদি তিনি যায় তেতিয়া হ'ব পাঁচ পাঁচৰ পৰা ন গ'লে চাৰি এঘাৰৰ পৰা আঠ হ'লে তিনি তোমালোকে বহীত পাতি ল'বা ভালকৈ এনেকৈ কিতাপত এইবোৰ নকৰিবা বেছিকৈ আমাক কৈছে আঠৰ পৰা তিনি গ'লে কিমান হ'ব তোমালোকে পাতি ল'বা আঠ বিয়োগ তিনি ঠিক আছে এনেকৈ পাতিবা আনচাৰটো ঠিক আছে তেনেকৈ দ্বিতীয়টো পাতিবা এইটো এক নম্বৰ এইটো ক দিবা এইটো খ ঠিক আছে এই গোল চিনডাল নিদিবা এইটো মই এনেই দিছোঁ তাৰপিছত তেৰৰ পৰা সোতৰ গ'লে চাৰি বিছৰ পৰা পোন্ধৰ গ'লে পাঁচ এতিয়া নেক্সট পিছৰখিনিলৈ আহিছোঁ খালী ঠাই পূৰ কৰা এতিয়া চোৱা সাত যোগ পাঁচ সমান খালী ঠাই দিছে যোগ সাত এইটো বুজাবলৈ চোৱা সাত যোগ পাঁচ সমান খালী ঠাই এটা দিছে আৰু কৈছে যোগ সাত অৰ্থাৎ চোৱা হাতে পাছে কিমান হয় হাতে পাছে বাৰ অ' মই ইংলিছতে লিখি পাইছোঁ ঠিক আছে বাৰ এতিয়া চোৱা বাৰ হ'বলৈ আমি হাতৰ লগত কি যোগ কৰিব লাগিব পাঁচ যোগ কৰিব লাগিব সমান যদি হয়নে তেতিয়াহে আমাৰ বাৰ হ'ব অৰ্থাৎ আমি কি কৈছোঁ সাত যোগ পাঁচ কৰিলে যিমান হ'ব পাঁচ যোগ সাত কৰিলেও একেটাই হ'ব সেইটোকে ইয়াত দেখাইছে সাত যোগ পাঁচ আৰু পাঁচ যোগ সাত ইয়াতো পাঁচ যোগ সাত হ'ব অৰ্থাৎ ইয়াৰ উল্টাটো তেনেকৈ বাৰ যোগ ছয় সমান ছয়ৰ লগত কি কৰিব লাগিব বাৰ যোগ কৰিব লাগিব অৰ্থাৎ ইয়াৰ উল্টাটো বুজিলা বাৰ ছয় ওঠৰ ছয় বাৰ ওঠৰ সেইকাৰণে সমান চিন দিছে দহৰ লগত সাত যোগ কৰিলে কিমান হ'ব সোতৰ তেনেকৈ সাত যোগ দহ কৰিলে আমি সোতৰ পাম পোন্ধৰৰ লগত চাৰি যোগ কৰিলে ঊনৈছ চাৰিৰ লগত পোন্ধৰ যোগ কৰিলে আমি ঊনৈছ পাম অৰ্থাৎ এই খালী ঠাইত পোন্ধৰ হ'ব তেনেকৈ একৰ লগত ন যোগ কৰিলে দহ নৰ লগত এক যোগ কৰিলেও দহ হ'ব চৈধ্যৰ লগত পাঁচ যোগ কৰিলে ঊনৈছ তেনেকৈ পাঁচৰ লগত চৈধ্য যোগ কৰিলেও ঊনৈছে হয় খালী ঠাই পূৰ কৰা একেবাৰে শেষৰ কুৱেশ্যনটো আমি কথা প্ৰশ্নখিনি ইয়াৰ নেক্সট ভিডিঅ'টোত কৰিম ভালকৈ বুজাই দিম তাত তোমালোকে ভিডিঅ' মই পাবা এতিয়া চোৱা খালী ঠাই পূৰ কৰাত কৈছে সাতৰ লগত কি যোগ কৰিলে এঘাৰ হ'ব বুজিলা এইটো খালী ঠাই যদি থাকে তোমালোকে দিব লাগিব সাতৰ লগত চাৰি যোগ কৰিলে এঘাৰ থাকিব যোগ্যতা সম্পূৰ্ণ মুখস্থ থাকিব লাগিব ছয়ৰ লগত চাৰি যোগ কৰিলে দহ হ'ব আঠৰ লগত কি যোগ কৰিলে তেৰ হ'ব আঠৰ লগত পাঁচ যোগ কৰিলে তেৰ হ'ব দহৰ লগত সাত যোগ কৰিলে সোতৰ পাঁচৰ লগত তিনি যোগ কৰিলে আঠ চাৰিৰ লগত পাঁচ যোগ কৰিলে ন এইখিনি আজি ইমানতে সমাপ্ত ভিডিঅ'টো বহুত দীঘলীয়া হৈ গৈছে আৰু এই কথা প্ৰশ্নখিনি আমি মই তোমালোকক ভালকৈ বহীত পাতি দেখাই দিম ঠিক আছে সকলোৱে বুজি পাইছে আশা কৰোঁ আৰু তোমালোকৰ লগৰ কোনোবা আছে যদি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু নেক্সট ভিডিঅ' আমি দি থাকিম গতিকে কানেক্টেড হৈ থাকিবা ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবা থেংক ইউ আকৌ লগ পাম আৰু নেওতাখন মুখস্থ কৰিবা ঠিক আছে বাই